1994 পৰা এতিয়ালৈকে আমি চাই আহিছোঁ যে আমাৰ গাঁৱত হেৰি ব্ৰহ্মপুত্ৰ গৰাখহনীয়া প্লাছ ফ্লাড সমস্যাই আমাৰ কিমান ক্ষতিগ্ৰস্ত কৰি আছে আৰু গৰাখহনীয়াই কিমান সহায় লৈ গৈ আছে। এতিয়া আমি ইমান বয়সত আজি 14-15 বাৰ আমি ঘৰ দুৱাৰ লৰালৰি কৰিবলগীয়া হৈছে, যিহেতু আমাৰ লাহৰিঘাট সমষ্টিৰ বিধায়ক আছিলে এতিয়ালৈকে আছে মানে ডক্টৰ নজৰুল ইছলাম ডাঙৰীয়া, তেওঁ এজন সাৰ্থপৰ বিধায়ক বুলি আমি ক'ব পাৰোঁ। এইটো আমাৰ বান সমস্যা যিবিলাক মানুহ আছে সেইসকল মানুহে নিশ্চয় ক'ব জানি আছে বুজি আছে যে এই মন্ত্ৰীগৰাকী কেনেকুৱা মন্ত্ৰী। নিজৰ সাৰ্থপূৰণ হোৱাৰ পিছত আমাৰ খা খবৰ ল'বলৈ আজিলৈকে এদিন অহা নাই। এই অপদাৰ্থ বিধায়কজনৰ কথা কৈ লাভ নাই, এখেতে বছৰত 5 বছৰ মূৰে মূৰে ইলেকশ্যনৰ সময়ত আহিব, খালি ভোট লাগিব, যেনে তেনে মানুহক কংগ্ৰেছ কংগ্ৰেছ কৈ থাকিব, ভুৱা প্ৰতিশ্ৰুতি দি মানুহৰ পৰা ভোটটো লৈ যোৱাৰ পিছত তেখেত বিধায়ক হৈ যোৱাৰ পিছত আৰু সমষ্টিৰ কোনো খা খবৰ নলয়। 2021 যদি তেখেত ভোট বিচাৰি আহে, আপোনালোকে ইতিমধ্যে গম পাইছে বুঢ়াগাঁৱত সি এবাৰ পহু খেদা খালে, আৰু আমিও ভাবি আছোঁ টেঙাগুৰিত সি আহিব নোৱাৰে, পহু খেদাই খাব এইটো নিশ্চয়। 24